নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, চ' আশা কৰোঁ তোমালোক চাগে সকলো ভালেই আছা। চ' যিসকল ছাত্ৰ ছাত্ৰীসকলে 2023 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি মই লৈ আছোঁ সমাজ বিজ্ঞানৰ তৃতীয় খণ্ড। চ' তোমালোকৰ যিটো সমাজ বিজ্ঞানৰ 3 নম্বৰ খণ্ড আছিলে সেই খণ্ডখন তোমালোকৰ মাজত আজি মই লৈ আছোঁ। ইয়াত চোৱা, তোমালোকৰ 3 নম্বৰ খণ্ডটো হৈছে ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান। চ' ছাত্ৰ ছাত্ৰীসকল, এই ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান যিটো তৃতীয় খণ্ড আছে আৰু এই তৃতীয় খণ্ডৰ যিটো তোমালোকৰ সূচীপত্ৰ আছে, ইয়াত চোৱা, সূচীপত্ৰৰ যিটো তোমালোকৰ অৰ্থনীতি বিজ্ঞান আছে, অৰ্থনীতি বিজ্ঞানৰ যিটো প্ৰথম অধ্যায় আছে মুদ্ৰা আৰু বেংক ব্যৱস্থা, চ' এই মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ অধ্যায়ৰ পৰা তোমালোকক আজি মই কেইটামান 2023 বৰ্ষৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন দেখুৱাই দিম। যিকেইটা ইম্পৰ্টেণ্ট তথা কমন কুৱেশ্যন তোমালোকক এইটো অধ্যায়ৰ পৰা দেখুৱাই দিম, তাৰে মাজৰ পৰাই 2023 বৰ্ষত মেট্ৰিক পৰীক্ষাত প্ৰশ্নকেইটা কাটিব। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকা আৰু আমাৰ চেনেলটো যদি তোমালোকে নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলখন বজাই দিব। ছাত্ৰ ছাত্ৰীসকল, ইয়াত চোৱা, তোমালোকৰ আহিছে মুদ্ৰা আৰু বেংক ব্যৱস্থা। চ' ইয়াৰ পৰাহে মই দি যাম ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে, স্কিপ নকৰাকৈ তোমালোকে চাই থাকা। ছাত্ৰ ছাত্ৰীসকল, ইয়াত চোৱা, তোমালোকৰ আহিছে অনুশীলনী। ইয়াৰ পৰা শিকিবা বিনিময় প্ৰথা কি, মুদ্ৰা কি, মুদ্ৰাৰ এটা মুখ্য কাৰ্য উল্লেখ কৰা, অভিহিত মুদ্ৰাৰ এটা উদাহৰণ দিয়া। চ' প্ৰথম চাৰিটা, তাৰপিছত তোমালোকে 7 নম্বৰটো শিকিবা ভাৰতীয় ৰিজাৰ্ভ বেংক কোন চনত স্থাপিত হৈছিল, এইটো ইম্পৰ্টেণ্ট, এইটো আহিয়ে থাকে। তাৰপিছত তোমালোকে শিকিবা চমু উত্তৰ প্ৰশ্নৰ পৰা 2 নম্বৰ কুৱেশ্যন, 4 নম্বৰ কুৱেশ্যন, 6 নম্বৰ কুৱেশ্যন, 7 নম্বৰ কুৱেশ্যন, 2, 3, 4, 6, 7 এইকেইটা কুৱেশ্যন শিকিবা। তাৰপিছত আহিছে দীঘল উত্তৰ প্ৰশ্ন, ইয়াৰ পৰা তোমালোকে শিকিবা 3 নম্বৰ কুৱেশ্যন, 4 নম্বৰ কুৱেশ্যন, 6 নম্বৰ কুৱেশ্যন, 3, 4, 6। 4 নম্বৰটো 2019 বৰ্ষত এবাৰ কাটিছিলে, এইবাৰো কটাৰ সম্ভাৱনা আছে। 3, 4, 6 এইকেইটা কুৱেশ্যন তোমালোকে শিকিবা। তাৰপিছত চোৱা, 8 নম্বৰত এটা আছে, মানে তোমাৰ ইয়াত আহিছে ব্যাখ্যা কৰিবলৈ আহিব পাৰে তোমালোকৰ, ইয়াৰ পৰা তোমালোকে ইম্পৰ্টেণ্টকেইটা শিকিবা। ইয়াৰ পৰা তোমালোকে আঞ্চলিক বেংকটো শিকিবা আৰু কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংক, এই মাজৰ দুটা শিকিবা। চ' ছাত্ৰ ছাত্ৰীসকল, আজি দিবলগীয়া এইটো পাঠৰ পৰা এইকেইটাই আছিলে ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিবা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলখন বজাই ৰাখিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা।